চাওলুং চুকাফাৰ নীতি পুনৰ প্ৰতিষ্ঠা কৰিব লাগিব উদ্ধাৰ কৰিব লাগিব আমাৰ প্ৰতিটো পৌৰাণিক কীৰ্তিচিহ্ন আৰু মনত ৰাখিব মুণ্ডন চুন খামৰ নতুন ৰাজধানী হ'ব খাব তুমিও এতিয়া সাজু হোৱা ময়ো সাজু কৰোঁ সোণৰ জখলা এয়া তোমাৰ বাবেই এই জখলেৰে গৈ তুমি পাবাগৈ পাটকাই পৰ্বত আৰু পাটকাই পৰ্বতৰ সিপাৰে দেখিবা মুণ্ডন চুনখাম এতিয়া তুমি এই জখলে ব'লা আৰু মই তোমাক দেখা কৰিবলৈ আহি আছো মুণ্ডন চুনখামলৈ স্বৰ্গৰাজিন্ধই নিজ কন্যাৰ ৰাজমন্দ্ৰিক মদ্যত থকা আহমসকলক উদ্ধাৰ কৰিবৰ কাৰণে পঠিয়াই দিলে সোণৰ জখলাৰে কাৰ্যখালাৰ পৰা নামি ফুৰি দিলে পাটকাই পৰ্বতত আৰু বহুদূৰ খোজকাঢ়ি কাঢ়ি আহি ৰাজহী নেপাল সেই ব্ৰহ্মপুত্ৰৰ পাৰৰ এই মণ্ডন চুন খান্তব্য অৰণ্যৰ মাজত সহায় কৰিলে এটা পাকঘে সেইখনে পবিত্ৰ মন চোন খাম ৰাজনন্দিনী এয়াই তোমাৰ গন্তব্য তুমি তোমাৰ দায়িত্ব আৰু কৰ্তব্য নাপাহৰিবা এতিয়াৰ পৰা তুমি বাস বন্ধ কৰি এৰিব লাগিব মেডামে সেইদিনা তুমি এই স্থানলৈ আহি

সেই জানি এই দেশৰ ৰজা মই মোৰ প্ৰণাম গ্ৰহণ কৰো ভুলতে আপোনাক আক্ৰমণ কৰিব খুজিছিলো উঠা বনৰাজ আজিৰ পৰা তুমি মই ভাল বন্ধু তুমি মোক মুন্দুন চুন খামলৈ যোৱা বাট দেখুৱাই নিবা এই পাটকাই পৰ্বতটো পাৰ হলে আমি পাম মুন্দুন চুন খাম আৰু হে বাঘ বন্ধুৰ সহায়ত মই পাহাৰ বগাই বগাই এই ৰাজগড়ত উপস্থিত হলো পাহাৰৰ ওপৰৰ পৰা দেখিলোণ খাম আৰু ইয়াত অকলশৰীয়া এতিয়া মোক কাৰোবাৰ আশ্ৰয়ৰ প্ৰয়োজন নহলে মই পুনৰ হও পাহাৰলৈ গুচি যাব লাগিব সো পাহাৰলৈ যোৱাৰ কোনো প্ৰয়োজন নাই মই তোমাক আশ্ৰয় দিম আকাশী পথেৰে তোমাৰ পিতৃদেৱ স্বৰ্গলৈ গমন কৰিছা তুমিও ব'লা আমাৰ ঘৰলৈ

আহোম সাম্ৰাজ্য পাতি ছশ বছৰ কাল ৰাজত্ব কৰে যদিও সময়ৰ আহ্বানত আহোমসকল চেডেলী ভেদেলী হৈ পৰিছে তেওঁলোকক সু সংগঠিত কৰিবলৈ আহিছো মই নিশ্চয় এই চেডেলি ভেদলি হৈ থকা আহোমসকলক পুনৰ একত্ৰিত কৰিবলৈ মই তোমাৰ সহায়ক হম এতিয়া তোমাৰ জিৰণিৰ প্ৰয়োজন বলা আমি এতিয়া ঘৰলৈ যাওঁ